লাখপতি করিম বলে কইছিল, লাখপতি হল না? ইয়াত কোনোবা লাখপতি আছে নেকি? লাখপতি বাইদেউ, লাখপতি দিদি আছে নেকি? মই আপোনালোকক কৈ দিলো, সাতযোৰ চেণ্ডেল আপোনালোকৰ ছিগি যাব, সাতযোৰ চেণ্ডেল ছিগি যাব, কিন্তু 10,000 টকা নাপাব। এইটো টানি নি থাকিব, টানি নি থাকিব, আকৌ 26ৰ ইলেকশ্যন, বিধানসভা ইলেকশ্যন ওচৰ পুৱাই দিব। এতিয়া ফৰ্মখন যে ফিল আপ কৰালে ইলেকশ্যনৰ আগত, ইলেকশ্যন যোৱাৰ পাছত ক'ব আপোনাৰ ফৰ্মখনত গণ্ডগোল হৈছে দেই বুলিব। এনেকে টানি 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 নি থাকিব, অকল ইলেকশ্যনৰ টুক দিছে। গছপুলি ৰোৱালে হয়নে নাই? 10,000 টকা দিম বুলি বহুত। এতিয়া মিটিংবিলাকলৈ নি আছে, তাৰপিছত আৰু কি কৰিব? কোনোবা এদিন হিমন্তক গামোচা পিন্ধাবই লাগিব বুলি কৈ দিয়ে নেকি? হয়নে নহয়? এনেকুৱা ধৰণে সিহঁতি এনেকুৱা কাম, বেয়া কাম কৰি আছে, অগণতান্ত্ৰিক কাম কৰি আছে। 2 নম্বৰ, আমাৰ চবৰ মোবাইলে মোবাইলে এতিয়া আছে যে বিজেপি দলে এখন ফৰ্ম ফিল আপ কৰিছে, অৰুণোদয় ফৰ্ম। তাত বিজেপিৰ চিম্বলটো আছে, থাকিব লাগিছিলে অশোক চিম্বলটো, অশোক অশোক স্তম্ভটো, হয়নে? অশোক স্তম্ভটো নাই, বিজেপিৰ চিম্বলটো আছে। আরে ভাই, বিজেপির সিম্বলটা থাকলে কেন অরুণোদয় পাব? তাতেই জানিব লাগে এখন নকলি, হে নকলি, নকলি অরুণোদয় ফর্মখন দিছে না নাই? আপনার দিছে না নাই? দিছে না নাই? দিয়া নকলি অরুণোদয় ফর্ম সবকে দিব, কিন্তু আমি অতি সোনকালে, মই আজি ভূপেন বৰা আহিলে কম, লুৰিণ জ্যোতিৰ লগত কথা পাতিম, আমি গোটেইবিলাকে গৈ ইহঁতৰ ওপৰত কেছ দিব লাগিব ইলেকশ্যন কমিশনৰ ওপৰত। বুঝলে না? নকলি ফর্ম দেখুৱাই মানুহক ব্ল্যাকমেইল কৰি ভয় কোৱাই তেওঁলোকে ক'ব খুজিছে যে যে এই ফৰ্মখন তোমালোকে বিজেপিৰ ফৰ্মখন লৈ ভোট দিলেহে বোলে তোমালোকে অকল অৰুণোদয় পাবা। অৰুণোদয় হিমন্তৰ বাপেকৰ টকা নেকি নে ঘৈণীয়েকৰ টকা? হয়নে নহয়? এইটোতো নহ'ব ভাই, এনেকুৱা দাদাগিৰি সহ্য কৰা নহ'ব দেই। মই একদম স্পষ্টকৈ কৈছোঁ, একেবাৰে মই নিজে MLA ভাই, মই নিজে MLA, মোৰ সমষ্টিত অৰুণোদয় ফৰ্মখন লাষ্টত ময়ে চহী কৰিব লাগে। হ্যাঁ, কিন্তু মইতো কেতিয়াও বিজেপি মানুহজনৰ কামটো সহি কৰি নিদিয়া কেনে থাকো? মই যদি দুখীয়া বুলি দেখো, 2 লাখ তলতকে যদি ইনকাম দেখো, সবকে সহি কৰি দিওঁ, আৰু সবে সবকে সহি কৰি দিব লাগে, এইটোৱে নিয়ম। এহেঁতি যে ব্ল্যাকমেইল কৰি বিজেপিৰ ফৰ্মখন ফিল আপ কৰিলেহে অৰুণোদয় দিম বুলি কৈছে, তোৰ মিছা কথা। এইটো ইলেকশ্যনৰ কাৰণে, তো আপোনালোকে ভয় নকৰিব, আমি আপোনালোকৰ লগত আছো, আমি অতি সোনকালে এই ফৰ্মখনৰ বিৰুদ্ধে ইলেকশ্যন কমিশনৰ ওচৰত গৈ গোচৰ দিম, আর দরকার পড়লে এই ফর্মখন দিয়াটো সম্পূর্ণরূপে বন্ধ করা যায়। দুটা দুটা 2 নম্বরই আছে, 1 নম্বর 2 নম্বরটি হল এই পদুম ফুলটো, হয়না? এই পদুম ফুলটো কেতিয়াও সরকারি ফর্মত থাকিব পারিব নেকি? কেতিয়াও নয়। 2 নম্বর 2 নম্বরটি হল যে রাজ্য সরকার টাকা অরুণোদয় তাত কেতিয়াও প্রধানমন্ত্রীর সহি থাকিব নয়, দেখিছেনে? ইয়ার প্রধানমন্ত্রীর সহি আছে, হয়না? এটা ফটো আছে, হয়না? এই মানুষটো তো নকলি মানুহে, ভাৰতৰ আটাইতকৈ 2 নম্বৰী নকলি মানুহটো এইটোৱে, আৰু অসমৰ আটাইতকৈ 2 নম্বৰী নকলি মানুহটো এইটোৱে, বুজিছেনে? এই মানুহটো